গুড মৰ্নিং, এটি ধুনীয়া ৰাতিপুৱালৈ আপোনাৰ কাষলৈ আহিছো মই আৰজে পল্লৱী। এই ধুনীয়া দিনটো ফ্ৰেছ ষ্টাৰ্ট কৰিবলৈ আপোনাৰ বাবে লৈ আহিছো এটি বিৰাটেই ধুনীয়া গীত, হিয়া মেধিৰ কণ্ঠত মিঠা মিঠা কথাৰে, য'ত আমাৰ মৰমৰ হিয়া মেধিৰ লগতে কণ্ঠদান কৰিছে ভৃগু কাশ্যপে। আহকচোন শুনো মিঠা মিঠা কথাৰে। মিঠা মিঠা কথাৰে মন ভুলালি, কলি যখন মৰমেৰে কিয় ঢাকিলি, কথাটি মোৰ দিঠকতে আহি তোকে ধৰা দিলোঁ।